এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰথম স্থান লাভ কৰিলে হৃদম ঠাকুৰীয়া। হৃদম ঠাকুৰীয়া শংকৰদেৱ শিশু নিকেতন ঢেকিয়াজুলি বিদ্যালয়ৰ ছাত্ৰ। তেওঁ মুঠ 600 নম্বৰৰ ভিতৰত লাভ কৰে 596 নম্বৰ। তেওঁ নম্বৰৰ শতকৰা হাৰ 99%। এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হোৱা মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা আছিল 419,887 গৰাকী। হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণৰ হাৰ 72.69%। পুনৰ জনাইছো, হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰথম স্থান লাভ কৰিলে হৃদম ঠাকুৰীয়া শংকৰদেৱ শিশু নিকেতন ঢেকিয়াজুলি বিদ্যালয়ৰ ছাত্ৰ। তেওঁ মুঠ 600 নম্বৰৰ ভিতৰত লাভ কৰিলে 596 নম্বৰ। তেওঁৰ নম্বৰৰ শতকৰা হাৰ 99%। এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হোৱা মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা আছিল 419,887 গৰাকী। হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণৰ হাৰ 72.69%।